নমস্কার এটা বিশেষ খবর লৈ এই মুহূর্তৰ ষ্টুডিঅত মই সৌৰভ গাৰ্গ বিতৰ্কিত এএছপি শুভলক্ষ্মী দত্তৰ গুছৰৰ এটা নতুন মুৰ হয় এটা নতুন মুৰ আহিছে আৰু ঘটনাত নাম খাঙৰ খাইছে তিনিজন বিশেষ ব্যক্তিৰ আৰু এই তিনিজন ব্যক্তিৰ নাম খাঙৰ খোৱাৰ লগে লগে ঘটনাটো কিন্তু অন্য এটা ৰূপ লৈছে হয় জনাব বিচাৰিছো ভুক্তভোগী অনিমা পজাক যাৰ ওপৰত এএছপি শুভলক্ষ্মী দত্তই অকথ্য নিৰ্যাতন চলাইছিল গাত উতলা পানী ঢালি দিছিল অকথ্য নিৰ্যাতন চলাইছিল নিজৰ বাসগৃহত সেই এজাহাৰ দিয়া অনিমা পজাক গুছৰটো উঠাই লবলৈ হেঁচা প্ৰয়োগ কৰা হৈছিল যিহেতু নাজিয়া থানাত ভুক্তভোগী অনিমা পজাই শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে এজাহাৰ দিছিল আৰু সেই এজাহাৰ বা সেই গুছৰ উঠাই লোৱাৰ বাবে হেঁচা প্ৰয়োগ কৰা হৈছিল অনিমা পজাক আৰু এই হেঁচা প্ৰয়োগ কৰিছিল কোনে জানেনে এইটো এটা আচৰিত কথা তিনিজন আচ্ছা নেতাৰ নাম আহিছে শিৱসাগৰ জিলাৰ অতি আচৰিত কথা যি আচ্ছাই এই মহিলাগৰাকীক কিন্তু ন্যায় দিবৰ বাবে লাগি আছে এটা ফালে কিন্তু সেই সংগঠনৰে তিনিজন ব্যক্তিৰ নাম আহিছে যিকেইজন ব্যক্তিয়ে অনিমা পজাক কৈছিল যিকোনো ধনৰ বিনিময়ত যিকোনো প্ৰকাৰে শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে দিয়া গোচৰ উঠাই ল'ব লাগে নাম জনাইছোঁ আচ্ছা নেতাকেইজনৰ আচ্ছাৰ শিৱসাগৰ জিলাৰ ভাৰপ্ৰাপ্ত সম্পাদক মুন ৰাজুৱাৰ শিৱসাগৰ জিলা সমিতিৰ সাংগঠনিক সম্পাদক ৰাজীৱ কৰ্মকাৰ নাজিৰা শাখা সমিতিৰ উপসভাপতি দিগন্ত কুৰ্মী এই তিনিজন আচ্ছা নেতাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ যে অনিমা পজাক ধনৰ বিনিময়ত শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে যি গোচৰ দিছিল বিতৰ্কিত নিলম্বিত এএছপি পলাতক এএছপি যি নিলম্বন হৈছে এতিয়া বৰ্তমান ইতিমধ্যে তো এই শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে যিটো গোচৰ আছিল সেই গোচৰটো উঠাই ল'বলৈ কিন্তু তিনিজন আচ্ছা নেতাই অনিমা পজাৰ ওপৰত হেঁচা প্ৰয়োগ কৰিছিলে আৰু ইতিমধ্যে এই তিনিজন আচ্ছা নেতাক সংগঠনৰ নীতি আদৰ্শ নমনাৰ অভিযোগত আচ্ছাৰ পৰা বহিষ্কাৰ কৰা হৈছে অতি আচৰিত কথা যি সময়ত এই মহিলাগৰাকী শুভলক্ষ্মী দত্তৰ ঘৰৰ পৰা পলা আহি কিন্তু প্ৰথমতে আচ্ছাৰ কাষ চাপিছিল মহিলাগৰাকীক এজাহাৰ দিবলৈ লৈ গৈছিল আচ্ছাৰ সেইটো সময়তো আচ্ছা আছিল আৰু আচ্ছাই আজিৰ তাৰিখতো প্ৰতিবাদ কৰি আছে মহিলাগৰাকীয়ে ন্যায় পাব লাগে কিন্তু সেই সংগঠনটোৰে কিন্তু তিনিজন নেতাই আকৌ ওলোটাকৈ গৈ সংগঠনৰ বিপৰীতে গৈ পেলাই অনিমা পজাৰ ওপৰত হেঁচা প্ৰয়োগ কৰিছিল অতি আচৰিত কথা ৰহস্যজনক কথা যে কি কাৰণত কাৰ কোনে তেওঁলোকক পৰিচালনা কৰিছিল যে গোচৰটো উঠাই ল'বলৈ এই আচ্ছা নেতাকেইজনক কোনে কৈছিলে যে হেঁচা প্ৰয়োগ কৰিবলৈ কোনে কৈছিলে সেইটো তদন্তত ওলাব কিন্তু ইতিমধ্যেই এই তিনিজনক সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ তিনি নেতাক কিন্তু ইতিমধ্যেই বহিষ্কাৰ কৰিছে আচ্ছাই নীতি আদৰ্শ নমনাৰ বাবে কলংকিত আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তক ৰক্ষণাবেক্ষণ দিয়া আৰু থাওৰা সমষ্টিৰ প্ৰাক্তন বিধায়ক কুশলদৰী বাগগৃহত এক আলোচনাত মিলিত হৈ গোটেই গোচৰটো মীমাংসা কৰি দিয়াৰ যি প্ৰতিশ্ৰুতি তেওঁলোকে দিছিলে আমি সংগঠনৰ ফালৰ পৰা নিজাববীয়াকৈ তদন্ত আমি কৰিলোঁ আৰু ইতিমধ্যেই সংগঠনৰ নীতি আদৰ্শক জলাঞ্জলি দি তেওঁলোকে সংগঠন বিৰোধী যিহেতু কাৰ্যকলাপত লিপ্ত হৈছে আৰু যোৱাকালি আমি অসম শ্ৰেণী ছাত্ৰ সন্থাৰ নাজিৰাত আমি এখন জৰুৰী সভা আহ্বান কৰিছিলোঁ আৰু আহ্বান কৰি অসম শ্ৰেণী ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিৰ ভাৰপ্ৰাপ্ত সম্পাদক মুন ৰাজুৱাৰ সাংগঠনিক সম্পাদক ৰাজীৱ কৰ্মকাৰ আৰ্চা নাজিৰা শাখাৰ উপসভাপতি দিগন্ত কুৰ্মীক আমি সন্থাৰ প্ৰাথমিক সদস্যৰ পৰা আমি বহিষ্কাৰ কৰিছোঁ আৰু এই মুহূৰ্তৰ কথা কৈছোঁ যে 36 ঘণ্টা পাৰ হৈ গ'ল ৱাল পাৰ হৈ ফ্লেটৰ ৱাল পাৰ হৈ জঁপিয়াই পাৰ হোৱা পলাতক এএছপি শুভলক্ষ্মী দত্তৰ পলাই যোৱা 36 ঘণ্টা পাৰ হৈ গ'ল কিন্তু 36 ঘণ্টাৰ পাছতো স্মাৰ্ট আৰক্ষীয়ে ধৰিব নোৱাৰিলে বা সন্ধান উলিয়াব পৰা নাই এই মুহূৰ্তলৈকে শুভলক্ষ্মী দত্ত ক'ত আছে বিতৰ্কিত শুভলক্ষ্মী দত্তৰ কিন্তু খবৰ দিব পৰা নাই তাতোতকৈ ৰহস্যজনক কথা ইতিমধ্যেই এই ঘটনাটো যিমান তদন্ত চলি গৈছে যিমানেই দিন বাগৰিছে ইটোৰ পিছত সিটো তথ্য ওলাই আছে এতিয়া আপুনি হয়তো প্ৰশ্ন কৰিব অনিমা বজাৰ এতিয়া ক'ত আছে এতিয়া অনিমা বজাৰ প্ৰথমতেই কৈছোঁ যিদিনাখন ঘটনা সংঘটিত হ'ল দুদিন তেওঁ জয়সাগৰস্থিত হস্পিটেলত থাকিলে তাৰপিছত চিকিৎসকে পৰামৰ্শমৰ্মে তেখেতক AMCHলৈ লৈ যোৱা হ'ল AMCHত থকাৰ পিছত তেওঁক এখন ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ত ৰখা হ'ল কিন্তু প্ৰশ্ন হয় সেই ব্যক্তিগত চিকিৎসালয়খনৰ পৰা কিন্তু অনিমা পজাক বিল পৰিশোধ কৰি এজন ব্যক্তিয়ে উলিয়াই আনিলে তেওঁৰ নামটো হৈছে প্ৰকাশ দুৱৰী আৰু প্ৰকাশ দুৱৰী হৈছে প্ৰাক্তন বিধায়ক থাওৰা সমষ্টিৰ প্ৰাক্তন বিধায়ক কুশল দুৱৰীৰ আত্মীয় এই ঘটনাই কিন্তু পুনৰবাৰ ৰহস্যৰ মাজলৈ ঠেলিছে গোটেই ঘটনাক কিয়নো সেইদিনাখন শিৱসাগৰ আৰক্ষীয়ে যেতিয়া অভিযান চলাইছিল ছয়মাইলস্থিত পাৰ্লে ৰেচিডেঞ্চিত
সেই ৰেচিডেঞ্চিটো যোনটো ফ্লেটত লুকাই আছিল শুভলক্ষ্মী দত্ত, সেই ফ্লেটটো আছিল কিন্তু প্ৰাক্তন বিধায়ক কুশল দুৱৰীৰ। আৰু ঠিক একেধৰণৰ ঘটনা যে এই মহিলাগৰাকীক কিন্তু ব্যক্তিগত চিকিৎসালয়খনৰ পৰা যিখিনি বিল হৈছিল সেইখিনি তেওঁ মহিলাগৰাকীয়ে পৰিশোধ কৰা নাছিল, পৰিশোধ কৰিছিল প্ৰকাশ দুৱৰী নামৰ এজন ব্যক্তিয়ে। আৰু এই প্ৰকাশ দুৱৰী হৈছে কুশল দুৱৰীৰ আত্মীয় বা পৰিয়ালৰ লোক। কি কাৰণত শুভলক্ষ্মী দত্তৰ ঘৰত নিৰ্যাতিত হোৱা ব্যক্তি মহিলাগৰাকীক বিল পৰিশোধ কৰি উলিয়াই আনিলে কুশল দুৱৰীৰ পৰিয়ালৰ লোকে বা এই প্ৰকাশ দুৱৰী নামৰ ব্যক্তিজনে, এইদৰে ৰহস্যজনক কথা। প্ৰেচক্ৰিপশ্যনত নাম আছে, যিখন বিল দিয়া হৈছে বিলত কিন্তু প্ৰকাশ দুৱৰীৰ নামটো উল্লেখ আছে, কিন্তু কোন এই ঘটনা তদন্ত পোহৰলৈ আহিব কি কাৰণত যদি তদন্তৰ আওতালৈ আনে, যিহেতু এই ঘটনাত দেখা গৈছে যে অসম আৰক্ষী বা নাজিৰ আৰক্ষীয়ে হওক ঘটনাত কিন্তু যেনেদৰে তদন্ত কৰিব লাগিছিল তাত যেন ক'ৰবাত কেনা আছে এনেকুৱা লাগে। কাৰণ বিতৰ্কিত ASP শুভলক্ষ্মী দত্তক ধৰিব নোৱাৰোঁতে কিন্তু অসম আৰক্ষীৰ এটা ডাঙৰ বিফলতা, বৰ্তমানলৈকে ধৰিব পৰা নাই। আৰু সেইদিনাখন যি ৱাল পাৰ হৈ পলাইছে চোৰৰ দৰে শুভলক্ষ্মী দত্ত, সেইটো এটা ডাঙৰ কথা। পলোৱাৰ 36 ঘণ্টাৰ পাছতো কিন্তু এই মুহূৰ্তলৈকে কিন্তু শুভলক্ষ্মী দত্তক ধৰিব পৰা নাই। কাৰ আশীৰ্বাদ পুষ্ট শুভলক্ষ্মী দত্ত, ক'ত পলাই আছে বা কোনে লুকুৱাই ৰাখিছে? প্ৰশ্ন হৈছে প্ৰাক্তন বিধায়ক কুশল দুৱৰীৰ ঘৰত যিহেতু শুভলক্ষ্মী দত্ত আছিল, তাৰ পূৰ্বে কিন্তু 30 তাৰিখে তেখেতক ৰিজাৰ্ভ ক্ৰছ কৰা হৈছিল, নিলম্বন কৰা হৈছিল, কিন্তু এগৰাকী নিলম্বিত আৰক্ষী বিষয়াক নিজৰ ফ্লেটত ৰখাটো কুশল দুৱৰীয়ে বা মহিলাগৰাকীক ৰক্ষণাবেক্ষণ দিছে নেকি? ASP শুভলক্ষ্মী দত্তক ৰক্ষণাবেক্ষণ দিছে নেকি কুশল দুৱৰীয়ে? এইটো এটা ডাঙৰ প্ৰশ্ন। কাৰণ প্ৰশ্নটো এইটো কাৰণে উত্থাপন হৈছে, নিলম্বিত আৰক্ষী বিষয়া এগৰাকীক উচ্চপদস্থ নিলম্বিত আৰক্ষী বিষয়া যাক ৰিজাৰ্ভ ক্ৰছ কৰিছে, যি এগৰাকী মহিলাক অকথ্য নিৰ্যাতন চলাইছে, তেওঁৰ বিৰুদ্ধে নাজিৰা থানাত গোচৰ আছে, কিন্তু তাৰ পাছতো প্ৰাক্তন বিধায়কগৰাকীয়ে কিহৰ বাবে বা কি কাৰণত মহিলাগৰাকীক 3টা দিন সেই তেওঁৰ নিজৰ ফ্লেটত ৰখাৰ মানে পলুৱাই ৰখাৰ বা আত্মগোপন কৰি থকাৰ বাবে জেগা দিছিল, স্থান দিছিল, সেইটো এটা কিন্তু ডাঙৰ কথা। আৰু এটা কথা এই মুহূৰ্ততে আহে যে ছ'চিয়েল মিডিয়াত এখন ফটো ভাইৰেল হৈছে কুশল দুৱৰী আৰু ASP বিতৰ্কিত ASP নিলম্বিত এই শুভলক্ষ্মী দত্তৰ, যিখন ফটোৱে কিন্তু এটা চৰ্চা লাভ কৰিছে যে তেওঁলোকৰ মাজত পুৰণা সম্পৰ্ক, পুৰণা চা চিনাকি, ঘৰুৱা সম্পৰ্ক, কেনে কিবা কিহৰ বাবে এই সম্পৰ্ক ইমান বিপদৰ সময়ত, যিটো সময়ত বিচাৰি ফুৰিছে, সকলোৱে কৈছে, একেমুখে কৈছে যে শুভলক্ষ্মী দত্ত ধৰা পৰিব লাগে। কিন্তু সেই সময়ত আকৌ প্ৰাক্তন বিধায়কগৰাকীয়ে তেখেতৰ ঘৰতেই মহিলাগৰাকীক আত্মগোপন কৰিবলৈ সুবিধা দিছিল, বা তেখেতৰ ফ্লেটত যিটো ছয়মাইলত আছে পাৰ্লি ৰেচিডেঞ্চি য'ত শিৱসাগৰ আৰক্ষী অভিযান চলাইছিলে, কিন্তু তাৰ পাছতো 36 ঘণ্টাৰ পাছতো এই শুভলক্ষ্মী দত্তৰ কিন্তু বৰ্তমান সন্ধান নাই। আৰু শেহতীয়াকৈ জনালোঁ যে আচ্ছা নেতাৰ নাম সাঙুৰ খালে, তো আচ্ছা নেতাৰ ফালৰ পৰাও তেওঁলোকে প্ৰয়াস কৰিছিল যে অনিমা বজাৰ মুখ বন্ধ কৰিব পাৰি নেকি, এই ঘটনা থাকিব পাৰি নেকি, বা কিবা কাৰণত খুব শুভলক্ষ্মী দত্তক বচাব পাৰি নেকি, কিন্তু এইটো কোন চক্ৰ যি এইগৰাকী বিতৰ্কিত ASP শুভলক্ষ্মী দত্তক বাৰে বাৰে বচাবলৈ চেষ্টা কৰিছে, সেই তদন্তত পোহৰলৈ আহিব। কিন্তু কিমান তদন্ত কৰিছে নাজিৰা আৰক্ষীয়ে সেইটো বৰ্তমান আমি দেখি আছোঁ, কাৰণ 36 ঘণ্টা পাৰ হৈ গ'ল যোনটো গুৱাহাটীত অভিযান চলিলে শিৱসাগৰ আৰক্ষী। আগৰ কিন্তু মই নকৈ 26 তাৰিখৰ পৰা ঘটনা, 26 তাৰিখে এজাহাৰ ৰুজু হৈছিল, কিন্তু তাৰপিছতো আজিলৈকে কিন্তু এটা ফুটাকৰি লৰাব নোৱাৰিলে এই শুভলক্ষ্মী দত্তৰ, বিতৰ্কিত শুভলক্ষ্মী দত্ত। কাৰ আশীৰ্বাদ পুষ্ট এওঁ, সেইটো কিন্তু ডাঙৰ প্ৰশ্ন। আৰু কোনে দিব এই প্ৰশ্নৰ উত্তৰ, যে এই উত্তৰ এইবোৰ উত্তৰ ৰাইজৰ যোনবোৰ উত্তৰ আছে আৰক্ষীয়ে দিব পাৰিব নোৱাৰে বা ন্যায় পাব নাই অনিমা পজাই, এইটো ডাঙৰ কথা। সময়ৰ সময়ত এতিয়া অসম আৰক্ষীয়ে ন্যায় দিব পাৰিব নাই, আজি নাজিৰাত হেৰি আচ্ছাই ডাঙৰ প্ৰতিবাদ কৰিছে যে ন্যায় লাগেই, ন্যায় লাগিবই অনিমা পজাক, কিন্তু সেই সময়তে 3জন আচ্ছা নেতাই কিন্তু গৈ অনিমা পজাক টকাৰ বিনিময়ত গোচৰ উঠাই ল'বলৈ কোৱা কথাটো কিন্তু কিমান গ্ৰহণযোগ্য, বা এইটো এটা আচৰিত ঘটনা যে যিটো সংগঠনে এফালে এই মহিলাগৰাকীক কিন্তু ন্যায় দিবৰ বাবে লাগি আছে, কিন্তু সেই সময়তে কিন্তু সেই সংগঠনৰে 3জন নেতাই জিলা পৰ্যায়ৰ নেতা, তাকো এনেকুৱা নহয় যে সৰু সুৰা নেতা, জিলা পৰ্যায়ৰ নেতা, সম্পাদক হয়, ভাৰপ্ৰাপ্ত সম্পাদক, সাংগঠনিক সম্পাদক, নাজিৰাৰ আছে, নাজিৰা শাখা সমিতিৰ উপসভাপতি আছে আচ্ছাৰ, তো তেওঁলোকে কি কাৰণত বা কোনে নিৰ্দেশ দিছে তেওঁলোকক যে শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰটো উঠাই ল'ব লাগে, সেইটো ডাঙৰ প্ৰশ্ন, সেইটো তদন্তত আহিব। কিন্তু এই ঘটনাই পুনৰবাৰ প্ৰমাণ কৰিছে যে শুভলক্ষ্মী দত্তক বচাবৰ বাবে কিন্তু এটা চক্ৰ এতিয়াও লাগি আছে।